কুমাৰ বসন্ত আছে মোৰ নতুন এটা ভিডিঅ'লৈ মই সকলোকে স্বাগতম জনাইছোঁ আজি মই ভিডিঅ'টোত জোন চিলেকশ্যনৰ সম্পৰ্কত কিছু কথা ক'ম যদিও মই আগৰ এটা ভিডিঅ'ত জোনৰ সম্পৰ্কত চমুকৈ কিছু কথা কৈছিলোঁ কিন্তু বহুতে মোক সুধি আছে যিসকলে টেটৰ অনলাইন এতিয়াও কৰা নাই বা কৰিবলৈ গৈছে অন্ততঃ এই ভিডিঅ'টোৱে সহায় কৰিব আৰু যিহেতু কুমাৰ বসন্ত আছামৰ ছাবস্ক্ৰাইবাৰ বা ভিউাৰ্ছসকলক এই সময়টোত দিহা পৰামৰ্শটো পোনপটীয়াকৈ দিয়াটো মোৰ প্ৰয়োজন বুলি অনুভৱ কৰিলোঁ কাৰণ ইমানেই অসমৰ বিভিন্ন প্ৰান্তৰ পৰা জোনৰ সম্পৰ্কত মেছেজ আৰু ফোন কল আহিছে যে সকলোখিনি উত্তৰ দিব পৰা নাই মই ভিডিঅ'ৰ যোগেদি কিছু সহায়ৰ কাৰণে এই কথাখিনি ক'ব বিচাৰিছোঁ গতিকে আপুনি ইয়াতে গম পাইছে যে এইবাৰ যিসকলে টেট পৰীক্ষা দিব মানে অক্টোবৰৰ চৌব্বিছ তাৰিখে হ'বলগীয়া আছাম টেট পৰীক্ষা দিব সেইসকলৰ কাৰণে জোনৰ কথাটো স্পষ্টকৈ উল্লেখ আছে প্ৰিফাৰেঞ্চটো তাত পাব আৰু আগতে যিহেতু এপইণ্টমেণ্টত জোনৰ কথাটো ইমান কটকটীয়া হোৱা নাছিল যিহেতু তেতিয়া চি টেটেও এপ্লাই কৰিব পাৰিছিল আৰু ভৱিষ্যতৰ দিনবিলাকত জোনৰ কথাটো কটকটীয়া হোৱাৰ সম্ভাৱনা আছে কাৰণ চি টেটক এপইণ্টমেণ্ট নিযুক্তি প্ৰক্ৰিয়াৰ পৰা আঁতৰাই ৰাখিছে গতিকে এডভাৰটাইজৰ ৰুলমতে আপোনালোকে জোন চিলেকশ্যনত গুৰুত্ব দিয়ক এতিয়া মই ক'ম প্ৰথমতে যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ফোন কল ৰিচিভ কৰি বিভিন্নজনৰ লগত পোনপটীয়াকৈ সংযোগ স্থাপন কৰি মই এইবাৰ কিছু কথা গম পাইছোঁ এইকেইদিনত অনলাইন প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ পৰা আজিলৈকে এই ভিডিঅ'টো প্ৰস্তুত কৰালৈকে সেই কথাটো হৈছে যে প্ৰায় সংখ্যকে জোন ওৱানটো চিলেক্ট কৰিব বিচাৰিছে কাৰণ দুহেজাৰ ঊনৈছ চনত বা আগতে হোৱা এপইণ্টমেণ্টবিলাকত ধুবুৰী চাউথ চালমৰা গোৱালপাৰা বৰপেটা বঙাইগাঁও ফালে অলপ চাকৰি পোৱা বেছি দেখি অলপ জোন ওৱানটো চিলেক্ট কৰিবলৈ এটা স্বাভাৱিক প্ৰৱণতা হিচাপে তেওঁলোকে কৰিছে কিন্তু ইয়াৰ ফলত কি হ'বগৈ মই সেই কথাটো ক'ব বিচাৰিছোঁ যে প্ৰায়বিলাকে যদি জোন ওৱান চিলেক্ট কৰে গোটেই কেণ্ডিডেটখিনিৰ যদি প্ৰেছাৰ জোন ওৱানেই হয়তো অসমৰ ভিতৰত সৰ্বোচ্চ কাট অফ তালৈ গুচি যাব পাৰে গতিকে আপুনি যদিহে জোন চিলেকশ্যনৰ ক্ষেত্ৰত সতৰ্ক হ'ব বিচাৰিছে মই আগৰ এটা ভিডিঅ'ত এটা চিগনেল দিছিলোঁ যে আপোনাৰ লগৰসকল যিফালে যায় আপুনি সেইফালে নাযাব কাৰণ সেইফালে গ'লে কেণ্ডিডেট বেছি হ'ব প'ষ্টৰ তুলনাত যেতিয়া বেছি কেণ্ডিডেট হ'ব কা টাই হোৱাটো অতি স্বাভাৱিক কথা এতিয়া মই আপোনালোকক ক'ব বিচাৰোঁ যে কোনটো জোন মানুহে বৰকৈ চোৱা নাই যেনে দুই নম্বৰ জোনটো যেনে ছয় নম্বৰ জোনটো দুই নম্বৰ জোনটোত আছে বাক্সা চিৰাং কোকৰাঝাৰ আৰু ওদালগুৰি এতিয়া বাক্সা চিৰাং কোকৰাঝাৰ ওদালগুৰি যোনটোত সাধাৰণতে বড়ো মিডিয়ামৰ স্কুলো আছে আছামিছ মিডিয়ামৰ স্কুলো আছে আমি যদি থুলমূল এটা হিচাপ কৰোঁ যে বড়ো মিডিয়াম স্কুলতকৈ তাত আছামিছ মিডিয়াম স্কুল কিমান বেছি বুলি ক'লে এই সঠিক তথ্যটো মোৰ হাতত নাই যদিও তাৰ মই স্থানীয় লোকৰ পৰা পোনপটীয়াকৈ সংযোগ স্থাপন কৰি পোৱা তথ্য মতে আছামিছ মিডিয়ামৰ যদি ছিক্সটি পাৰ্চেণ্ট আছে বড়ো মিডিয়ামৰ ফৰ্টি পাৰ্চেণ্ট আছে একেবাৰে একুৰেট বুলি নকওঁ কিন্তু তাৰ স্থানীয় লোকে মোক দিয়া তথ্য মাতে এতিয়া ধৰি লওক বাক্সা চিৰাং কোকৰাঝাৰ আৰু ওদালগুৰি দুই নম্বৰ জোনটোৰ কথা ক'লোঁ দুই ন এই জোনটোত যদিহে বড়ো মিডিয়ামৰ লোকসকলে বড়ো মিডিয়ামৰ লেংগুৱেজ ওৱান এপ্লাই কৰে তেওঁলোকে বড়ো মিডিয়াম স্কুলতে চাকৰি পাব আৰু অসমৰ বেলেগ বেলেগ প্ৰান্ততো যিহেতু বড়ো মিডিয়াম স্কুল আছে গতিকে স্বাভাৱিকতে বড়ো মিডিয়ামৰ ষ্টুডেণ্টবিলাক বড়ো মিডিয়ামৰতে চাকৰি পাব আৰু বাক্সা চিৰাং কোকৰাঝাৰ ওদালগুৰি ডিষ্ট্ৰিকত যিসকল নন বড়ো কেণ্ডিডেট আছে বা এছ টি নহয় বাকীবোৰ কেণ্ডিডেট আছে তেওঁলোকে হয়তো আছামিছ মিডিয়াম এল ৱান হিচাপে ল'ব আৰু তেওঁলোকে নিজৰ দুই নম্বৰ জোনটোৱে হয়তো চিলেক্ট কৰিব কিন্তু তাত এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে অসমৰ বাই বেলেগ বেলেগ ডিষ্ট্ৰিকৰ পৰা তাত প্ৰেছাৰটো নপৰিব তাৰমানে এক নম্বৰ জোনত যেনেকৈ অসমৰ প্ৰত্যেক জিলাৰ কেণ্ডিডেটে এক নম্বৰ জোনটো চিলেক্ট কৰিছে কিন্তু দুই নম্বৰ জোনটো সেই নিৰ্দিষ্ট জিলাকেইখনৰ নন ব বড়ো মানে বড়ো নোহোৱা কেণ্ডিডেটৰ বাদ দি বাহিৰৰ জিলাই চিলেক্ট নকৰিব ফলস্বৰূপে এক নম্বৰ জোনৰ তুলনাত দুই নম্বৰ জোনৰ তুলনাত কাট অফ কমি যাব গতিকে আপুনি ভাবি চাব পাৰে কথাটো আপোনালোকৰ সিদ্ধান্তটো নিজৰ আপুনি কোনটো জিন চিলেক্ট কৰে সিদ্ধান্তটো নিজৰ যিহেতু আপোনালোক মোৰ চেনেলৰ ভিউৰ্ছ বা ছাবস্ক্ৰাইবাৰ মই আপোনালোকৰ সহায়ৰ কাৰণেহে এই তথ্যখিনি দিলোঁ আপোনালোকক মই এইটো জোনলৈ যাওক বুলি মই নিৰ্দিষ্ট কৰি নকওঁ বিশ্লেষণ সিদ্ধান্ত নিজৰ কিন্তু মই আপোনালোকৰ সহায়ৰ কাৰণে এই তথ্যখিনি দিছোঁ তিনি নম্বৰ জোনটোৰ কথা যদি যাওঁ নলবাৰী কামৰূপ কামৰূপ মেট্ৰ' দৰং মৰিগাঁও নগাঁও হোজাই এইকেইটা জোনত বহুকেইখন জিলা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাতখন সাতখন জিলা আছে সাতখন জিলাৰ ভিতৰত কোনোবা এখনত বেছি হয় কোনোবা এখনত কম হয় তিনি নম্বৰ জোনটোতেই যে কাট অফ বহুত হাই হ'ব সেইটোও নহয় যোৱা নিযুক্তি প্ৰক্ৰিয়াত আমি দেখিছোঁ নলবাৰীত কাট অফ একেবাৰে কমি গৈছে কিন্তু নগাঁৱত আটাইতকৈ বেছি হৈ গৈছে গতিকে একেটা জোনতেই ডিষ্ট্ৰিক ৱাইজ পষ্ট ৱাইজ ইয়াতে কাট অফটো কম বেজ হৈ থাকে গতিকে যাৰ যাৰ সন্তোষজনক নম্বৰ আছে যাৰ যাৰ বৰ দূৰলৈ যোৱাৰ প্ৰৱণতা নাই তেওঁলোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ সেই যোনবোৰ চিলেক্ট যে কৰিব নালাগিব সেইটো নহয় কিন্তু চিলেক্ট কৰিব পাৰে মই বিশ্লেষণটো দিলোঁ যেনেকৈ হোজাইত কমি যায় কাট অফ নলবাৰীত কমি যায় সাধাৰণতে নগাঁও মৰিগাঁও কামৰূপ মেট্ৰত অলপ বেছি হয় কিন্তু অকল কামৰূপ ৰুৰেলত আকৌ কমি যায় কাট অফটো মানে কামৰূপ ৰুৰেল নলবাৰী হোজায় এইবিলাকত সাধাৰণতে কাট অফ কমে অৱশ্যে পষ্টৱাইজ কিছুমান ডিষ্ট্ৰিকতো মানে কেটেগৰী ৱাইজ ধৰি লওক এছ টি ক'ৰবাত কমিছে এনেকুৱা অলপ ইফাল সিফাল হয় জোন চাৰিলৈ যদি যাওঁ গোলাঘাট যোৰহাট মাজুলী শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া চৰাইদেউ ইয়াতে যদি আপোনালোকে চাই জিলা কেইবাখনো পাব গোলাঘাট যোৰহাট মাজুলী শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া চৰাইদেউ সাতখন জিলা এই সাতখন জিলাত সাধাৰণতে কোনোবা এখন জিলাত কাট অফ বেছি হ'লেও কোনোবা এখনত কমে এতিয়া ধৰি লওক গোলাঘাটত কাট অফটো কমে যোৰহাটত কাট অফ হাই হৈ যায় আকৌ তিনিচুকীয়াৰ ক্ষেত্ৰত হিন্দী পোষ্ট বেছি থাকে হিন্দী মিডিয়াম স্কুল বেছি থাকে গতিকে হিন্দী মিডিয়ামৰ ষ্টুডে কেণ্ডিডেটবিলাকে অন্ততঃ জোন ফ'ৰ চিলেক্ট কৰিলে সুবিধা হয় কাৰণ তিনিচুকীয়াত হিন্দী মিডিয়াম স্কুল বেছি আছে মানে এল ওৱানটো যাৰ হিন্দী ল'ব বিচাৰে তেওঁলোকে তিনিচুকীয়াটো লক্ষ্য কৰিব পাৰে গতিকে তেওঁলোকৰ ক্ষেত্ৰত যোন ফটো ল'ব পাৰে ইয়াতে অলপ মিক্স টাইপৰ হয় ইয়াতে একেবাৰে চব ডিষ্ট্ৰিকত বহুত বেছিও হৈ নাযায় কমো হৈ নাযায় এটা মিক্স টাইপৰ হয় মানে তিনি নম্বৰ আৰু চাৰি নম্বৰ জোনটো তেনেধৰণে থাকে এটা সমপৰ্যায়ৰ জোন পাঁচ নম্বৰ জোনটো যদি চাওঁ শোণিতপুৰ বিশ্বনাথ ধেমাজি লখিমপুৰ মাত্ৰ চাৰিখন জিলা আছে তাৰ ভিতৰতে শোণিতপুৰ বিশ্বনাথ আগতে একেখনেই আছিলে লখিমপুৰ ধেমাজি এইখন সাধাৰণতে তিনি আৰু চাৰিৰ তুলনাত পাঁচ নম্বৰ জোনটো অকণমান সুবিধাজনক হয় তিনি আৰু চাৰিৰ তুলনাতহে সুবিধাজনক দেখা যায় কেতিয়াবা আমি আগৰ মেৰিট লিষ্টৰ পৰাই কৈছোঁ যে তিনি আৰু চাৰিৰ তুলনাত পাঁচ নম্বৰত অকণমান সুবিধাজনক তাৰপিছত ছয় নম্বৰ যদি জোনটো চাওঁ কাৰ্বি আংলং ডিমা হাছা ৱেষ্ট কাৰ্বি আংলং এই কাৰ্বি আংলং ডিমা হাছা ৱেষ্ট কাৰ্বি আংলঙত বহুতেই ভাৱে তাত অকল কাৰ্বি মিডিয়াম স্কুলেই আছে আছামিছ মিডিয়ামৰ স্কুল নাই সাধাৰণতে আমাৰ কাৰ্বি আংলং ডিমা হাছা মানে উত্তৰ কাছাৰ আৰু ৱেষ্ট কাৰ্বি আংলং এই তিনিখন জিলালৈ যোৱা মানুহৰ সংখ্যাটো একেবাৰে কম সেইটো পাহাৰীয়া জেগা এছ টি হিলছৰ জেগা এছ টি হিলছে নিজৰ কেটেগৰী পোষ্টকেইটাকে ফিল আপ কৰিব নোৱাৰে মানে এছ টি হিলছৰ যিবিলাক কাৰ্বি গাঁৱৰ মানুহ আছে সেইসকলৰ কি হয় তেওঁলোকে নিজৰ কেটেগৰীত পাছ কৰি পেলাই নিজৰ ৰিজাৰ্ভেশ্যন প'ষ্টকেইটাকে ফিল আপ কৰিব নোৱাৰে তেওঁলোকে আনৰিজাৰ্ভ বা অ' বি চি এইবিলাক প'ষ্ট তেওঁলোকে ল'বলৈ নাপায়গৈ কাৰণ তেওঁলোকৰ নিজৰে বহুত প'ষ্ট খালী হৈ থাকে এছ টি হিলছৰ সেই ক্ষেত্ৰত যোন ছয় নম্বৰটো আৰু যোন দুই নম্বৰটো অকণমান সুবিধাজনক হৈ আছে যিসকলে কাৰ্বি আংলং ডিমা হাছা বা ৱেষ্ট কাৰ্বি আংলঙত চাকৰি কৰাৰ প্ৰৱণতা আছে তেওঁলোকে জোন ছিক্সটো চিলেক্ট কৰিব পাৰে কাৰণ আপোনাৰ যদি লগৰ দহজন বা বিছজন কেণ্ডিডেটক বন্ধুক মানে আপুনি টেটৰ অনলাইনৰ সম্পৰ্কে সোধে তেওঁলোকে জোন ছিক্সটো কেতিয়াও চিলেক্ট কৰা নাই কিয় কৰা নাই কাৰণ কাৰ্বি আংলং বুলি ক'লে ভয় খায় ডিমা হাছা বুলি ক'লেই ভয় খায় ৱেষ্ট কাৰ্বি আংলং বুলিও ভয় খায় এই যিটো স্বাভাৱিক প্ৰৱণতা এই স্বাভাৱিক প্ৰৱণতাৰ ফলত বাহিৰৰ ডিষ্ট্ৰিক্টৰ পৰা জুন ছিক্সত এপ্লাই কৰা মানুহৰ সংখ্যাটো একেবাৰে কমি গৈছে আৰু মই যিমানখিনি পাইছোঁ তেওঁলোকে কাৰ্বি আলঙৰ বা ডিমা হাছা ৱেষ্ট কাৰ্বি আংলঙত বাহিৰৰ ডিষ্ট্ৰিকৰ পৰা যাব বিচৰা নাই সাধাৰণতে তাত পাহাৰীয়া জেগা জেগাকৰণৰ বিষয়ে মানুহৰ ধাৰণাও নাই আৰু তাত আছামিছ মিডিয়াম স্কুল আছেনে নাই সেইখিনিও ভালকৈ নাজানে তাৰোপৰি দুই এটা আগতে হৈ যোৱা ঘটনাৰ বাবেও মানুহে ভয় কৰে কিন্তু আপোনাক যদি চাকৰি এটা খুবেই প্ৰয়োজন এই মুহূৰ্তত আপুনি এই কথাখিনি আপুনি খুব ভাল ধৰণে যদি বিশ্লেষণ কৰে মই বিশেষকৈ আপোনালোকক নিৰ্দিষ্ট কৰি দেখুৱাই দিছোঁ যে জোন টু আৰু জোন ছিক্স অকণমান বাহিৰৰ ডিষ্ট্ৰিকৰ লোকৰ পৰা আঁতৰি থকা ডিষ্ট্ৰিক্ট বা সুবিধাজনক হৈ আছে জোন টুৰ তুলনাত ছিক্সটো আৰু সুবিধাজনক হৈ আছে কাৰণ জ কোনোবা যাব বিচাৰিলেও জোন ছিক্সলৈ যাব নিবিচাৰে ৰাইজ যিফালে নাযায় আপুনি সেইফালে যাবলৈ লওক যদিহে আপোনাক চাকৰি এটা খুবেই প্ৰয়োজন যদিহে আপুনি টেথ পাছ কৰি আপোনাৰ বয়স যাওঁ যাওঁ অৱস্থা হৈছে আপুনি যথেষ্ট যদি চিন্তাত পৰি আছে তেতিয়াহ'লে আপুনি এনেধৰণৰ কথাবোৰ বিচাৰ কৰিব কিন্তু সিদ্ধান্ত নিজেই ল'ব ভৱিষ্যতে চাকৰি নেপালে কুমাৰ বছন্দক দোষ নিদিব মই আপোনালোকৰ সহায়ৰ কাৰণে মাথোন এই কথাখিনি ক'লোঁ আৰু এটা কথা যিসকলৰ বহুত বয়স আছে চাকৰি বিচৰাৰ দিন আছে যিসকলৰ মেৰিটো ভাল তেওঁলোকে নিজৰ নিজৰ জোনটোৱে চিলেক্ট কৰিব দুটা কথা ক'লোঁ এটা হ'ল যাৰ নম্বৰবিলাক অলপ বেছি আছে বৰ বেয়া এটা নম্বৰ নাই আৰু যাৰ মানে চাকৰি বিচৰাও বয়স দীঘলীয়াকৈ আছে তেওঁলোকে জোন ফ'ৰৰ মানুহখিনিয়ে জোন ফ'ৰ চিলেক্ট কৰক জোন থ্ৰীৰ মানুহখিনিয়ে জোন থ্ৰী চিলেক্ট কৰক সেই পৰামৰ্শটো দিলোঁ কিন্তু যাৰ যাৰ বয়স একেবাৰে মূৰামুৰি হৈছে যাৰ নম্বৰ একেবাৰে কম যাক চাকৰি এটা অতিকৈ প্ৰয়োজন ঘৰখনত চাকৰি এটা নহ'লেই নহয় বা আকৌ চাকৰি বিচৰাও প্ৰৱণতা নাই তেওঁলোকে অসমৰ যিকোনো দুৰ্গম জেগাত হ'লেও যদি চাকৰি কৰাৰ মানসিকতা আৰু প্ৰৱণতা আছে তেতিয়াহ'লে এই জোন ছিক্সৰ কথাটো ভাবি চাব পাৰে জুন চেভেনৰ ক্ষেত্ৰত কওঁ যে কাছাৰ আৰু হাইলাকান্দি কৰিমগঞ্জ সম্পূৰ্ণ বৰাক ভেলীৰ তিনিখন জিলা এই বৰাক ভেলীৰ তিনিখন জিলাত সাধাৰণতে বেংগলী মিডিয়ামৰ স্কুলেই বেছি দুই এটা বেলেগ মিডিয়ামৰ আছে যদিও বেংগলী মিডিয়াম স্কুলৰ বেছি গতিকে লেংগুৱেজ ওৱানত যাৰ বেংগলী আছে তেওঁলোকে জুন ছেভেন চিলেক্ট কৰিলে তাত কাট অফ কমি যাব তেওঁলোকে চাকৰি পোৱাত সুবিধা হ'ব গতিকে বেংগলী মিডিয়ামৰ কাৰণে বিশেষভাৱে জোন চেভেন চিলেক্ট কৰিব আৰু আপোনালোকে লেংগুৱেজত আৰু লেং এল পি আৰু ইউ পি যিহেতু একেলগে এপ্লাই কৰিব লাগিব গতিকে এটা জোনেই দিব লাগিব যদি দুবাৰ এপ্লাই কৰে আপোনাৰ পৰীক্ষা চেণ্টাৰটো বেলেগ বেলেগ হ'ব একেখন ডিষ্ট্ৰিকত চেণ্টাৰ দিলেও হয়তো অলপ বেলেগ বেলেগ হ'ব ৰিস্কটো আপোনাৰ আপুনি যদি ভাবে যে মই এল পি বেলেগকৈ কৰোঁ ইউ পি বেলেগকৈ কৰোঁ তেতিয়া আপোনাৰ চেণ্টাৰ হয়তো একেটাত একেখন জিলাতে বেলেগ বেলেগ চেণ্টাৰ পৰি যাব তেতিয়া হয়তো আপুনি এঘণ্টা সময় পাব আগবেলা পৰীক্ষা দি পিছবেলা পৰীক্ষা দিয়ালৈ এঘণ্টা সময়ত আপুনি যদিহে যাব পাৰে যিকোনো প্ৰকাৰে তেতিয়া ৰিস্কটো আপোনাৰ নিজৰ কিন্তু বথ অপশ্যনটো চিলেক্ট কৰি আপুনি যদি এল পি ইউ পি একেটা যোনেই দিয়ে তেতিয়া আপুনি একেটা চেণ্টাৰতে আপোনাৰ একেটা এপ্লিকেশ্যনৰ নম্বৰ হ'ব যিহেতু গতিকে আপুনি পৰীক্ষা দিয়াত একো অসুবিধা নাপায় কিন্তু জুন চেভেনটো সম্পূৰ্ণ বেংগলী মিডিয়ামৰ কাৰণে ৰিজাৰ্ভেশ্যন জোন বুলি ভাবি লওক যে এল ওৱানত যাৰ বেংগলী আছে তেওঁলোকৰ কাৰণে জুন চেভেনটো সদায় ছুইটেবল আৰু আছামিছ লেংগুৱেজ টিচাৰসকলে সাধাৰণতে তাত চাকৰি পাইছে পাইছে যদিও কিন্তু এল পিত যদি তেওঁ পাছ কৰে জুন চেভেনত কেতিয়াও চাকৰি নাপাব কাৰণ আছামিছ মিডিয়ামৰ স্কুল লোৱাৰ প্ৰাইমেৰী চেকশ্যনত নাই এতিয়া মই আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি যিখিনি কথা ক'লোঁ তাৰ পৰা আপুনি ভালকৈ নিজে গুণাগথা কৰিব আৰু সিদ্ধান্তটো নিজে ল'ব আপুনি সিদ্ধান্ত এইটোৱেই লওক বুলি মই কৈ দিয়া নাই কিন্তু মই এইকেইদিনত পোৱা যিখিনি তথ্য দেখিছোঁ যাৰ যাৰ কম নম্বৰ আছে প্ৰায়সকলে জৌন ৱানলৈ ঢাপলি মেলিছে হয়তো এনেকুৱা হ'বগৈ পাৰে যে বিশ্বনাথত কাট অফ বহুত কমি গ'ল আৰু ধুবুৰীত কাট অফ বহুত বেছি হৈ গ'ল এনেকুৱা পৰিস্থিতিও হ'বগৈ পাৰে গতিকে যিফালে মানুহ বেছি যায় সেইফালে সদায় কাট অফ হাই হ'ব সেইটো এটা স্বাভাৱিক কথা বিগত আমি প্ৰক্ৰিয়াবিলাকত দেখিছোঁ নগাঁও জিলাত কাট অফ হাই হৈছিলে কাৰণ নগাঁৱত বেছি মানুহ গৈছিল এইবাৰ হয়তো নগাঁৱলৈ যাবও পাৰে নাযাবও পাৰে সেইটো হ'ল নগ'লেতো তাত কাট অফ কমি যাব মুঠতে কথা হ'ল যে যিফালে মানুহ বেছি যোৱা দেখিব মানে পৰীক্ষাৰ্থী যিসকল যায় সেইফালে কাটোপ বেছি হোৱাটো একেবাৰে স্বাভাৱিক কথা শেষত মই পৰামৰ্শ দিলোঁ আপোনালোকে জোন টু আৰু ছিক্স যাক যাক চাকৰি এটাৰ খুবেই প্ৰয়োজন দুৰ্গম জেগাতো চাকৰি কৰাৰ যাৰ প্ৰৱণতা আছে তেওঁলোকে জোন ছিক্স চিলেক্ট কৰি হ'লেও এইবাৰ চাকৰিটো লওক আৰু যাৰ যাৰ চাকৰি বিচৰাৰ বয়স আছে চাকৰি বিচৰা বয়স আছে নম্বৰো আছে তেওঁলোকে নিজৰ নিজৰ জোনটো চিলেক্ট কৰিব পাৰে কেৱল আপোনালোকে জোন ওৱানকৈ যদি ভাবি থাকে পিছত গৈ আপোনালোকৰ লোকচান হ'ব সিদ্ধান্ত আপোনাৰ নিজৰ মই মাত্ৰ আপোনালোকক কিছু কথা কৈ সহায় কৰিবলৈ চালোঁ আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব আৰু বহুতে মোক এটা কথা সুধি আছে যে অনলাইন কৰোঁতে কিছুমান ভুল হৈছে যদি ভুলবোৰ অলপ সৰু সৰু ভুল তেতিয়া আপুনি ইগন'ৰ কৰক মানে আপোনাৰ আপোনাৰ ফৰ্মখন ছাবমিট হৈ গ'ল পে'মেণ্ট যদি হৈ গ'ল আপুনি এডমিট পাব যদি আপুনি ভাবিছে এই ভুলত মই নাৰাখোঁ তেতিয়া আপুনি শুদ্ধকৈ কৰক শুদ্ধকৈ কৰিলে নতুন পাছৱৰ্ড নতুন মোবাইল নম্বৰ দিব আৰু পিছত আপুনি এম ইট দুখন হ'ব আপুনি দুইখন ডাউনলোড কৰিব নালাগে যিখন শুদ্ধ পিছৰখন এপ্লিকেশ্যন নম্বৰ দি পিছৰ পাছৱৰ্ডটো দি পেলাই আপুনি ডাউনলোড কৰিব আপোনাৰ ৰিজেক্ট হ'ব বুলি ভয় কৰিব নালাগে যে দুবাৰ এপ্লাই কৰিলে ৰিজেক্ট হ'ব নেকি সেইবোৰ একো নহয় আৰু আপোনালোকৰ যদি কিবা খুব ইমাৰজেঞ্চি কুৱেশ্যন আছে কমেণ্ট চেকশ্যনত লিখিব আজিৰ ভিডিঅ'টো ইমান এটা শেষ কৰিছোঁ আজিৰ ভিডিঅ'টোত মূলতঃ জোনৰ সম্পৰ্কত মই ক'লোঁ সিদ্ধান্ত আপোনাৰ নিজৰ এইখিনি কথাকৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ ধন্যবাদ জয় এখন